মানে মই মানে বৈঠকৰ আগদিনা অসমৰ শিক্ষামন্ত্ৰীক লগ পাইছিলোঁ, আছুৰ লগত পিছদিনা বৈঠক হ'ব, মই শিক্ষামন্ত্ৰীক লগ পাইছিলোঁ আৰু শিক্ষামন্ত্ৰীৰ মনৰ ভাৱবিলাক বুজিবলৈ চেষ্টা কৰিছিলোঁ যে তেওঁলোকৰ সিদ্ধান্ত কি। মই কনফাৰ্ম হৈছোঁ যে শিক্ষামন্ত্ৰী আৰু অসমৰ মুখ্যমন্ত্ৰী এই দুয়োজনে ইংৰাজী মাধ্যম তৃতীয় শ্ৰেণীৰ পৰা আৰম্ভ কৰা বা ইংৰাজী মিডিয়ামৰ কথাটোত তেওঁলোক একেবাৰে স্পষ্ট আৰু দৃঢ়াসীন, তেওঁলোকে তেওঁলোকৰ কাম কৰিবই। আলোচনাটো দেখুৱাবলগীয়া এটা কথাহে আচলতে, তেওঁলোকে দেখুৱাবৰ কাৰণেহে আলোচনা কৰিছে আৰু আলোচনাও কৰিছে নিৰ্দিষ্ট কেইটামান সংগঠনৰ লগত। যিবিলাক মানুহে আলোচনাৰ তেওঁলোকৰ বক্তব্যবিলাক মানি নল'ব বুলি ভাবিছে তেওঁলোকৰ লগত আলোচনাই তেওঁলোকে কৰিব খোজা নাই। যাৰ লগত সঘনে আলোচনা কৰি থাকে, যাৰ লগত তেওঁলোকৰ মতৰ মিল হয়, তেওঁলোককহে কেৱল আলোচনালৈ মাতিছে। গতিকে মই ভাবোঁ যে বিজেপি চৰকাৰৰ আলোচনা এইটো এটা দিল্লুকা লাৰু, নগ'লেও মানুহে ভাবে যে আমি নগ'লে বৰ বেয়া কথা হ'ব নেকি, অৰ্থাৎ নেখালে যেনেকৈ পস্তায় দিল্লী লাৰু, আৰু গ'লেও পস্তাই সদৌ অসম ছাত্ৰ সন্থা আৰু বড়ো ছাত্ৰ সন্থা যেনিবা গ'লেই কিবা এটা পালে নেকি, উল্টাই এই ফাচফুচ একোতো নাই, কাললৈ খ্যাতি হ'ব যে বড়ো ছাত্ৰ সন্থা আৰু সদৌ অসম ছাত্ৰ সন্থা অসম সাহিত্যসভাৰ বড়ো সাহিত্যসভায়ো আলোচনা কৰি এইটোকে মানি আহিলে বুলি কেইদিনমানৰ পিছত ওলাব নিউজ, আপোনালোকে চাবচোন পিছত ওলাবগৈ। গতিকে এই বিজেপিৰ লগত আলোচনা কৰাৰ কোনো অৰ্থ নাই। এইটো হ'ল হিটলাৰী পাৰ্টি, এইটো হ'ল চৈৰাচাৰী পাৰ্টি, এইটোৱে কাৰো কথা নুশুনে, প্ৰথমতে সিদ্ধান্ত লৈ জাপি দিয়ে আৰু কিবা এটা হ'লে এনেই আলোচনাৰ নামত অকণমান সময় কিবা এটা নাটক কৰি দেখুৱায়, কিন্তু কামটো তেওঁলোকৰ মতেই কৰে। অৱশ্যে বক্তব্য আগবঢ়োৱাৰ আগতে চাগে শপত এটা লৈ ল'ব লাগিব নেকি, কাৰণ মুখ্যমন্ত্ৰী অলপ আগতে কৈছে, আপোনালোকে সকলোৱে শুনিছে, যে ইংৰাজী মিডিয়ামত যদি কোনোবাৰ ল'ৰা ছোৱালী পঢ়াইছে তেতিয়াহ'লে কথাখিনি ক'ব নোৱাৰি। মই অন্ততঃ এটা আপোনালোকক এফিডেফিট দি ক'ব পাৰোঁ যে মোৰ ল'ৰাটো দশম শ্ৰেণীলৈকে অসমীয়াত পঢ়াইছোঁ। গতিকে মই ক'বৰ কাৰণে চাগে মই যোগ্য চাগে, নহয় জানো? মই আপোনালোকৰ পৰাই সুধি লৈছোঁ, কাৰণ আপোনালোককে অলপ আগতে জবাবদিহি কৰিছিলে মুখ্যমন্ত্ৰীয়ে, কৈছে যে আপোনালোকৰ সাংবাদিকৰ ল'ৰা ছোৱালীয়ে আমুক ইংৰাজী মিডিয়ামত পঢ়ে, গতিকে এতিয়া আপোনালোকে কিয় মানে নিজৰ ল'ৰা ছোৱালী ইংৰাজী মিডিয়ামত পঢ়ায়, এতিয়া কিয় লোকৰ ঠেলাৱলা ৰিক্সাৱলাৰ ল'ৰা ছোৱালী ইংৰাজী মিডিয়ামত পঢ়াব নোৱাৰিব বুলি কৈছে। সেইটো প্ৰশ্ন আমি সুধিব লাগিছিলে মুখ্যমন্ত্ৰী। মুখ্যমন্ত্ৰীয়ে মানুহৰ মুখৰ ভাষাটোক কাঢ়ি আনি যিটো তেওঁৰ বিৰুদ্ধে যিটো অস্ত্ৰ প্ৰয়োগ কৰিব লাগিছিলে সেই অস্ত্ৰটো প্ৰয়োগ কৰিছে এতিয়া ৰাইজৰ বিৰুদ্ধে। কেনেকুৱা এজন ভয়ানক মুখ্যমন্ত্ৰীক আমি আমাৰ ৰাজ্যখনৰ শাসনৰ দায়িত্ব অৰ্পণ কৰিলোঁ। মোৰ কেৱল সন্তানেই নহয়, মোৰ যিমানবিলাক ভতিজা আছে, যিমানবিলাক ভাগিন আছে, এই আটাইবিলাককে আমি অসমীয়া মাধ্যমত পঢ়ুৱাইছোঁ। হিমন্ত বিশ্ব শৰ্মাৰ ল'ৰা ছোৱালী ইংৰাজী মিডিয়ামত পঢ়ুৱাইছে আৰু তাৰ লগতে চাগে সমুজ্জ্বল ভট্টাচাৰ্যক কাট এটাও মাৰি থৈ গৈছে বিয়া নপতা বুলি কৈ। চাগে সমুজ্জ্বল ভট্টাচাৰ্য ডাঙৰীয়াক, সদৌ অসম ছাত্ৰ সন্থাৰ উপদেষ্টা, তেখেতক এটা কাট মাৰিও গৈছে। এতিয়া তেখেতে কৈছে যে এই মানুহবিলাকৰ কেতিয়াও মাধ্যমৰ ওপৰত কথা কোৱাৰ কোনো নৈতিক অধিকাৰ নাই। এনেদৰে আমি দেখিছোঁ যোৱা 15 বছৰৰ কংগ্ৰেছৰ শাসনকালত মুখ্যমন্ত্ৰীৰ পিছৰজন মন্ত্ৰী আছিলে হিমন্ত বিশ্ব শৰ্মা, হয়নে নহয় কওকচোন বাৰু? হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰী, দ্বিতীয় মুখ্যমন্ত্ৰীৰূপে ইমান দিন শাসন চলাই আহিছিলে কংগ্ৰেছৰ দিনত। বিজেপি চৰকাৰৰ প্ৰথম কাৰ্যকালত তেওঁ ৰাজ্যৰ মন্ত্ৰীসভাৰ দ্বিতীয়জন মন্ত্ৰী আছিলে আৰু এতিয়া তেওঁ 1 নম্বৰ মন্ত্ৰী হ'ল। এতিয়া মোৰ সুধিবলগীয়া প্ৰশ্নটো হ'ল যে যদি কুল শইকীয়াই ইংৰাজী মাধ্যমত নিজৰ ল'ৰা ছোৱালী পঢ়োৱাৰ কাৰণে তেওঁ অসমীয়া মাধ্যমত অসমত ল'ৰা ছোৱালী পঢ়াব লাগে বুলি, মাতৃভাষাত অসমৰ ল'ৰা ছোৱালীবিলাকক পঢ়িবলৈ সুযোগ দিব লাগে বুলি, অধিকাৰ দিব লাগে বুলি কোৱাৰ অধিকাৰ নাই, দীঘলীয়া সময়ৰ কাৰণে শিক্ষামন্ত্ৰী হৈ থকা শিক্ষামন্ত্ৰীজনে ইমান দিন যে অসমৰ চৰকাৰী বিদ্যালয়বিলাক যে ভাল কৰিব নোৱাৰিলে, ইমান দিন যে অসমৰ চৰকাৰী বিদ্যালয়বিলাক যে উৱলি গ'ল, ইমান দিন যে ভাৰতবৰ্ষৰ ভিতৰত আটাইতকৈ
বেছিকে লড়া ছোৱালী অসমৰ স্কুলতে যে আধাতে স্কুল এৰে ড্রপ আউটৰ ক্ষেত্ৰত অসম যে ভাৰতৰ এক নম্বৰ ৰাজ্য হল তাৰ কাৰণে আজি মুখ্যমন্ত্ৰীয়ে অসমৰ শিক্ষাৰ ওপৰত বক্তব্য দিয়াৰ নৈতিক অধিকাৰ তেখেতৰ আছেনে? নৈতিক অধিকাৰৰ কথা মই বাদেই দিলো, তেখেতৰ ৰাজনৈতিক অধিকাৰ আছেনে আছেনে নাই? তুমি স্কুল ঠিক কৰিব নোৱাৰিলা, তুমি অসমীয়া মাধ্যমৰ আৰু সকলো স্কুলবিলাক ধ্বংস কৰি দিলা। তোমাৰ দিনতে চৰকাৰী মাধ্যমৰ পৰিৱৰ্তে, চৰকাৰী স্কুলৰ পৰিৱৰ্তে আটাইতকৈ বেছি প্ৰাইভেট স্কুলবিলাক হ'ল। চৰকাৰী মাধ্যমৰ বিদ্যালয়বিলাকত তোমাৰ নিজৰ ল'ৰা ছোৱালীক নপঢ়ুৱালা, আৰু ল'ৰা ছোৱালীকতো নপঢ়ুৱালা নাইয়ে, ক'ব লাগিছিলে কি বুলি? আজি মুখ্যমন্ত্ৰীজনে ক'ব লাগিছিলে যে আহক আমাৰ সকলোৰে ল'ৰা ছোৱালী, তেওঁ নিজৰ ল'ৰা ছোৱালীবিলাকক ধৰি সকলোৰে ল'ৰা ছোৱালী আমি চৰকাৰী বিদ্যালয়ত পঢ়াওঁ আহক, অসমীয়া মাধ্যমৰ বিদ্যালয়ত পঢ়াওঁ আহক, আৰু অসমীয়া মাধ্যমৰ বিদ্যালয়ৰ যিমানবিলাক অসুবিধা আছে এই আটাইবিলাক আঁতৰ কৰি আমি আমাৰ চৰকাৰী বিদ্যালয়তে বিশ্বমানৰ শিক্ষা দিওঁ আহক, এই কথা ক'ব লাগিছিলে মুখ্যমন্ত্ৰীজনে। এতিয়া মুখ্যমন্ত্ৰীজনে কি কৰিছে যে বোলে ৱৰ্ল্ড ক্লাছ স্কুল তেওঁ প্ৰাইভেট স্কুল খুলিছে, ৱৰ্ল্ড ক্লাছ প্ৰাইভেট স্কুল বোলে খুলিছে, তেওঁ বোলে ৱৰ্ল্ড ক্লাছ টিচাৰ আনিছে প্ৰাইভেট স্কুলৰ কাৰণে, তেওঁ নিজৰ স্কুল এখনৰ কাৰণে, ভাণ্ডা ইণ্টাৰনেশ্যনেল স্কুল, তেওঁ নিজে স্কুল খুলিছে। মই প্ৰশ্ন কৰিব খোজোঁ যে মুখ্যমন্ত্ৰী মহোদয়, কুলশইকীয়া বা এজন সাংবাদিকে তেখেতৰ ল'ৰা ছোৱালীক অসমীয়া মাধ্যমত নপঢ়ুৱাৰ কাৰণে, মাতৃভাষাৰ মাধ্যমত নিজৰ ল'ৰা ছোৱালীক নপঢ়ুৱাৰ কাৰণে তেওঁ বাৰু মাধ্যমৰ ওপৰত কথা কোৱাৰ অধিকাৰ নাই, কিন্তু এজন শিক্ষামন্ত্ৰী হিচাপে আপুনি অসমৰ শিক্ষাখণ্ডৰ কোনো উন্নতি কৰিব নোৱাৰি, ভাৰতবৰ্ষৰ ভিতৰতে অসমৰ শিক্ষাখণ্ডক আটাইতকৈ বেয়া কৰি আপুনি আটাইতকৈ ডাঙৰ উচ্চ শিক্ষানুষ্ঠান এখন খোলাৰ, আটাইতকৈ ডাঙৰ প্ৰাইভেট স্কুল এখন খোলাৰ নৈতিক অধিকাৰ আৰু ৰাজনৈতিক অধিকাৰ আপোনাৰ আছে নে? আজি মুখ্যমন্ত্ৰীয়ে কৈছে যে ঠেলাৱলা ৰিক্সাৱলা তেওঁলোকক আমি অপমান কৰিব নালাগে আৰু তেওঁলোকক আমি শোষণ কৰিব নালাগে। সেইকাৰণে মই মুখ্যমন্ত্ৰীক আহ্বান জনাইছোঁ আজি ৰাইজৰ দলৰ সভাপতি হিচাপে আৰু একেখন বিধানসভাৰ বিধায়ক হিচাপে মই তেখেতক আহ্বান জনাইছোঁ যে তেখেতৰ ভাণ্ডা ইণ্টাৰনেশ্যনেল স্কুলখন তেখেতে সেই ৰিক্সাৱলা আৰু ঠেলাৱলাসকলৰ ছাত্ৰ ছাত্ৰীৰ কাৰণে মুকলি কৰি দিব লাগে বিনামূলীয়াকৈ। কাৰণ তেওঁৰ যে এই স্কুলবিলাকৰ, এই স্কুলৰ টকাটো ক'ৰ পৰা আহিলে? ইয়াতো লুণ্ঠনৰ টকাই নিশ্চয়, ইয়াত নিশ্চয় তেওঁ লুণ্ঠনৰ টকাই নহয় জানো, ক'ৰ পৰা আহিলে? এই প্ৰশ্নটোৰ জবাব আমাক দিব লাগে। আজি সাংবাদিকসকলক তেওঁ প্ৰশ্ন কৰিছে, তেওঁ আঙুলিটোৱাই কৈছে যে আপোনাৰ ল'ৰা ছোৱালী ইংৰাজী মিডিয়ামত পঢ়ে, গতিকে আপুনি কথা কোৱাৰ কি নৈতিক অধিকাৰ আছে? আৰে তুমি শিক্ষামন্ত্ৰী আছিলা, তোমাৰ দিনত গোটেই স্কুল ধ্বংস হৈ গ'ল, তুমি নিজে প্ৰাইভেট স্কুল খুলিছা, নৰ্থ ইষ্টৰ আটাইতকৈ ডাঙৰ প্ৰাইভেট স্কুলখন খুলিছা, তুমি কেনেকৈ এতিয়া কেনেকৈ এনেকৈ প্ৰাইভেট স্কুলৰ পক্ষত কথা কোৱাৰ নৈতিক অধিকাৰ তোমাৰ ক'ত? তোমাৰ দিনতে গোটেই শিক্ষা ব্যৱস্থা সম্পূৰ্ণৰূপে ধ্বংস হৈ গ'ল, তুমি শিক্ষা ব্যৱস্থাৰ কোনো উন্নতি কৰিব নোৱাৰিলা, তাৰপাছত তুমি আজি প্ৰশ্ন উত্থাপন কৰিছা জনগণক, জনগণক তুমি নৈতিক অধিকাৰ বিচাৰিছা যে আপোনালোকে আমাক এই কথা কোৱাৰ, চৰকাৰক এই প্ৰশ্ন কৰাৰ নৈতিক অধিকাৰ ক'ৰ পৰা পালে? নৈতিক অধিকাৰ নাই মুখ্যমন্ত্ৰীৰ, নৈতিক অধিকাৰ নাই চৰকাৰৰ, নৈতিক অধিকাৰ নাই মন্ত্ৰীৰ, শিক্ষামন্ত্ৰীৰ, নৈতিক অধিকাৰ অসমৰ প্ৰত্যেকজন নাগৰিকৰ আছে। তেওঁ যদি অন্য মিডিয়ামতো তেওঁ ল'ৰা ছোৱালী পঢ়ুৱাইছে, তথাপি তেওঁ এই কথা কোৱাৰ নৈতিক অধিকাৰ আছে। আজি শিক্ষামন্ত্ৰীয়ে পত্ৰ দিছে, য'ত পত্ৰত কৈছে যে আমাৰ ডেস্ক বেঞ্চ কিনিবৰ কাৰণে চৰকাৰৰ হাতত ধন নাই, অথচ চৰকাৰে কৈ আছে যে তেওঁলোকৰ ধনৰ অভাৱেই নাই, তেওঁলোকৰ ধন বোলে কোনোবাই কৈছে যে দিল্লীৰ পৰা পাইপডাল খুলি দিছে আৰু পানীৰ নিচিনাকৈ গোটেই অসমত টকাই টকাই দিয়ে, অথচ শিক্ষামন্ত্ৰীয়ে স্পষ্ট ভাষাৰে চিঠি লিখিছে, মোলৈ লিখিছে চিঠিখন, যে আপোনাৰ সমষ্টিত স্কুলবিলাকৰ কাৰণে ডেস্ক বেঞ্চ কিনিবৰ কাৰণে, ফিল্টাৰ কিনিবৰ কাৰণে, ফেন কিনিবৰ কাৰণে
আমাৰ অর্থৰ অভাৱ ঘটিছে, ধনৰ অভাৱ ঘটিছে, গতিকে আপুনি ডনেশ্যন লৈ সেইবিলাক কৰাৰ ব্যৱস্থা গ্ৰহণ কৰক। আজি শিক্ষাখণ্ডৰ এই দুৰৱস্থা, তাৰ কাৰণে মুখ্যমন্ত্ৰীয়ে সমগ্ৰ অসমৰ ৰাইজৰ ওচৰত হাতযোৰ কৰি ক্ষমা খুজিব লাগে।